নমস্কাৰ ছাৰ বাইদেউসকল আজিৰটোৰ ভিতৰত আমি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকলৈ আগবঢ়াইছোঁ আৰু আলোচ্য বিষয়টো হৈছে যে অষ্টম দৰমহা আয়োগত কৰ্মচাৰীৰ দৰমহা কেনেদৰে বৃদ্ধি হ'ব আৰু পূৰ্বৰ দৰমহা আয়োগৰ তুলনাত কিছু বেলেগ হ'ব নেকি আপোনালোকে নিশ্চয় দেখিছে যে আগন্তুক যি কেন্দ্ৰীয় কৰ্মচাৰী অষ্টম দৰমহা আয়োগ হ'ব তাত পাৰফৰ্মেন্স বেছ চেলাৰী ইনক্ৰিজৰ কথাটো চৰ্চিত হৈ আছে বৰ্তমান অৰ্থাৎ এজন কৰ্মচাৰী তেওঁ যিটো পি আৰ পি পাৰফৰ্মেন্স ৰিলেটেড পে' এই ধাৰণাটো খুব চৰ্চাত আছে অৰ্থাৎ পাৰফৰ্মেন্স অনুযায়ীহে বা তেওঁ পি আৰ পি অনুযায়ীহে তেওঁ বেতন বৃদ্ধি হ'ব নেকি অৱশ্যে এই ধাৰণাটো এতিয়া নতুন নহয় চতুৰ্থ বেতন আয়োগৰ পৰাই এই চৰ্চাটো চলিছে আৰু বেতন আয়োগত ইয়াৰ পৰামৰ্শসমূহ দিয়া হৈছে গতিকে আমি চতুৰ্থ দৰমহা আয়োগৰ পৰা এতিয়া বৰ্তমান কাৰ্যকৰী হৈ থকা সপ্তম দৰমহা আয়োগলৈকে এই সকলোখিনি কথা আলোচনা কৰিম আপোনালোকে নিশ্চয় দেখিছে চতুৰ্থ বেতন আয়োগত প্ৰদৰ্শন কৰ্ণেবালী কৰ্মচাৰীকো পেৰিয়েল ইনক্ৰিমেণ্ট পৰিৱৰ্তন বেতন দেনে কি চিফাৰিছ কি অৰ্থাৎ চতুৰ্থ দৰমহা আয়োগতে প্ৰদৰ্শনৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকৰ ইনক্ৰিমেণ্ট দিয়াৰ এটা পৰামৰ্শ প্ৰদান কৰা হৈছিল অৱশ্যে পৰৱৰ্তী সময়ত যথেষ্ট এইটো বিতৰ্ক হলত কৰ্মচাৰী সংগঠনসমূহে দাবী হোৱাৰ পিছত ইয়াত ইমপ্লিমেণ্ট কৰা নহ'ল পঞ্চম দৰমহা আয়োগতো ফিফ্থ চি পি চিটো এই কথা কোৱা হৈছিলে পাৰফৰ্মেন্স লিংকড পে' চামিল কৰা উচিত বুলি পৰামৰ্শ দিছিলে ঠিক একেদৰে ষষ্ঠ বেতন আয়োগৰ ক্ষেত্ৰতো পাৰফৰ্মেন্স ৰিলেটেড ইন ইনচেণ্টিভ স্কীম যিটো পি আৰ আই এছ বুলি কোৱা হয় সেই ধাৰণাটো অনা হৈছিল অৰ্থাৎ পাৰফৰ্মেঞ্চ ৰিলেটেড ইনচেণ্টিভছ স্কীমৰ দ্বাৰা যাতে কৰ্মচাৰীসকল তেওঁলোক উপকৃত হ'ব পাৰে তেওঁলোকৰ পাৰফৰ্মেন্সৰ ওপৰত ভিত্তি কৰি পি আৰ আই এছৰ তাত যদি তেওঁলোকক ইনচেণ্টিভ প্ৰদান কৰা হয় তেতিয়া কৰ্মচাৰীসকল তেওঁলোকৰ কৰ্মদুম বাঢ়িব বুলি এটা পৰামৰ্শ প্ৰদান কৰা হৈছিল ষষ্ঠম বেতন আয়োগতো আৰু ইয়াৰ পিছত কাৰ্মিক আৰু প্ৰশিক্ষণ বিভাগ যিয়ে ডি ইউ পি টি বুলি কোৱা হয় এনেকুৱা ধৰণৰ প্ৰস্তাৱ বৰ বিষয়ে কৰিছিলে যদিও তাত সহমত কৰিছিলে যদিও কিন্তু বিভিন্ন ধৰণৰ সংগঠনে ইয়াৰ বিৰোধিতা কৰিছিল আৰু মোৰ লগত গৈ এইটো পি আৰ আই এছ প্ৰযোজ্য নহ'ল কিন্তু সপ্তম দৰমহা আয়োগৰ ক্ষেত্ৰত কিছু ইয়াৰ অন্তৰ্ভুক্তি হ'ল য'ত পি আৰ এফ যিটো তাৰ ধাৰণাটো আহিল যে সপ্তম বেতন আয়োগত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ক্ষেত্ৰত তেওঁলোকৰ তিনিটা নতুন ধাৰণা অনা হ'ল সেইটো হ'ল এনুৱেল পাৰফৰ্মেন্স এপ্ৰাইজেল ৰিপ'ৰ্ট এ পি এ আৰ বুলি যিটো কোৱা হয় আৰু দ্বিতীয়তে হ'ল ৰিজাল্ট ফ্ৰেমৱৰ্ক ডকুমেণ্ট আৰ এফ ডিচ এছ বুলি কোৱা হয় যিটো আৰু তৃতীয়টো হ'ল পাৰফৰ্মেন্স কোৱালিটি অ'ৰ আউটপুট মেট্ৰিক্স গতিকে সপ্তম দৰমহা আয়োগত এই পি আৰ পিৰ ধাৰণাটোৰ পৰা লৈ তিনিটা নতুন অৱধাৰণা অনা হ'ল যাৰ ভিত্তিত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ ইনচেণ্টিভ তেওঁলোকৰ বহুখিনি কথা নিৰ্ভৰ কৰে অৰ্থাৎ যিদৰে বিভিন্ন প্ৰতি প্ৰাইভেট প্ৰতিষ্ঠানবিলাকত তেওঁলোকৰ বাৰ্ষিক তেওঁলোকৰ ৰিপ'ৰ্টবিলাক চোৱা হয় সেই অনুযায়ী দিয়া হয় ঠিক একেদৰে সপ্তম দৰমহা আয়োগৰ ক্ষেত্ৰত এই তিনিটা ধাৰণা ইণ্ট্ৰডিউচ কৰা হ'ল য'ত এনুৱেল পাৰফৰ্মেন্স এপ্ৰাইজেল ৰিপ'ৰ্ট আপাৰ চোৱা হয় আৰু ৰিজাল্ট ফ্ৰেমৱৰ্ক ডকুমেণ্টছ আৰ এফ ডি চোৱা হয় আৰু পাৰ্ফৰ্মেঞ্চ কোৱালিটি অৰ আউটপুট মেট্ৰিক্ছখিনি চোৱা হয় এতিয়া অষ্টম দৰমহা আয়োগত এই পি আৰ পি অনুযায়ী কৰ্মচাৰীসকলৰ তেওঁলোকৰ ইনক্ৰিমেণ্ট বা দৰমহা বৃদ্ধি কথাটো আহিব নে সাধাৰণভাৱে কৰা হ'ব তেওঁলোকৰ পূৰ্বৰ যিটো অষ্টম ধাৰণ যিটো বেতনায়বিলাকত যিটো কৰা হৈছিল নে সামৰিকভাৱে সকলোকে একেধৰণে দিয়া হ'ব জেনেৰেলভাৱে যিটো ইনক্ৰিমেণ্ট দিয়া হয় সেনেদৰে দিয়া হ'ব নে এইকেইটা দিশ চা চোৱা হ'ব এনুৱেল পাৰফৰ্মেন্স এপ্ৰাইজেল চোৱা হ'ব ৰিজাল্ট ফ্ৰেমৱৰ্ক ডকুমেণ্ট আৰ এফ ডি আৰু পাৰফৰ্মেন্স কোৱালিটি আউটপুট মেট্ৰিক্ছ চোৱা হ'ব অৱশ্যে গ্ৰেড পে' ধাৰণাটো বা বিভিন্ন ধৰণৰ নতুন নতুন ধাৰণা প্ৰতিটো ক্ষেত্ৰত অনা হয় যদিও সকলোখিনি চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে যিহেতু চৰকাৰে বিভিন্ন সংগঠনসমূহৰ লগত আলোচনা কৰে আৰু এতিয়াও এই ধাৰণাটো আছে যে পা কৰ্মচাৰীসকলৰ পাৰফৰ্মেন্স বেচ চেলাৰী পাৰফৰ্মেঞ্চ বেছ তেওঁলোকৰ ইনচেণ্টিভ প্ৰদান পাৰফৰ্মেঞ্চ বেঞ্চ ইনক্ৰিমেণ্ট প্ৰদানৰ কথাটো কোৱা হৈছে ইয়াৰ বহুতখিনি যোগাত্মক দিশ আছে যদিও কিন্তু ইয়াৰ বহুখিনি নিগেটিভ দিশো আছে কিয়নো যদি পাৰফৰ্মেঞ্চ বেচ কৰা হয় তেওঁ নিজৰ পাৰ্চনেল কেৰিয়াৰটো চাব সামগ্ৰীখিনি চোৱাটোত তেওঁ অসুবিধা হ'ব বা কোনোবাই ব্যক্তিগতভাৱে ভালপোৱা ব্যক্তিক তেওঁ ইনচেণ্টিভ দিব তেনেকুৱা ধৰণৰ আছে গতিকে সময়ত সকলোখিনি কথা গম পোৱা যাব ধন্যবাদ